Iya. Pak tanggung ini benar. Parlimen Buyar Bukatul Matri Fikri Honor Jonaisu. Yar pisote Aleti Adhyatmik Anusthan Karmakusi Astot. Ya, kami prosedur. ঈশ্বর নাম কহ দা কীর্তন করয় জিতু মনে দিহ পড়িয়ানি সয়কারি নাহি নাম গুণ বিনে আন এ সেহি কে কারণে হরি নিজ জপ প্রিয় ভৈল সেই দোষীক যাতে দৃষ্টান্তমূলক শাস্তি দিব পাৰে তাৰ কাৰণে খুব খৰতকীয়াকৈ আইনী প্ৰক্ৰিয়া আৰম্ভ হ'ব লাগে। একেলগে পৰিয়াল 2021 চনৰ আজিৰ দিনটোতে অৰ্থাৎ 29 তাৰিখে আমাৰ মাজৰ পৰা অকাল মৃত্যু খাবতি ল'বলগীয়া হ'ল আমাৰ এজন প্ৰতিষ্ঠা ছাত্ৰ এজন কৰ্মী। সকলোৱে জানে যোৰহাটৰ মাজমজিয়াত এডল ন পিখাছে উনিশ তেওঁৰ দুজন সহযোগীৰ সৈতে বন্ধুৰ সৈতে বজাৰলৈ যাওঁতে কেনেধৰণেৰে এডল যুৱকে বৰ্বৰ আক্ৰমণৰ বলি হ'বলগীয়া হ'ল, বৰ্বৰ আক্ৰমণ কৰি মৃত্যু তেওঁ মৃত্যু পৰ্যন্ত হ'বলগীয়া হ'ল। সেই কথাত আমি ছাত্ৰতা গভীৰ উদ্বেগ প্ৰকাশ কৰিছিলোঁ আৰু এতিয়াও কৰিছোঁ। আৰু আজি এটা বৰ্ষ হ'ল যিটো ঘটনা আচলতে অকল ব্ৰহ্মপুত্ৰ অঞ্চলে নহয়, যোৰহাট অঞ্চলে নহয়, সমগ্ৰ অসমতে এটা জোকাৰণিৰ সৃষ্টি কৰিছিল। সেই কথা আমি মৰ্মভাৱে উপলব্ধি কৰোঁ। যোৰহাট যিটো বৌদ্ধিক সমাজ, সেই বৌদ্ধিক সমাজৰ সেই একেমুখে একেটা অসম সমগ্ৰ অসমে গৰিহণা দিছিল একেমুখে, কিন্তু তাৰ পৰৱৰ্তী সময়ত আজি এটা প্ৰথম বাৰ্ষিকী, মৃত্যুবাৰ্ষিকী। আৰু সেই মৃত্যুবাৰ্ষিকীত আমি এটা কথা দেখিলোঁ যে অনিলেশ ভূঞা যিজন ছাত্ৰকৰ্মী আমাৰ মাজৰ পৰা হেৰাই গ'ল, তেওঁলোকে সেইটো সময়ত কিন্তু বিভিন্নজন আহি চৰকাৰী মুৰব্বীসকল আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াও, মুখ্যমন্ত্ৰী অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আহি পেলাই প্ৰতিশ্ৰুতি দিছিল। ৰণুজ পেগু ডাঙৰীয়া সেইটো সময়ত অভিভাৱক মন্ত্ৰী হিচাপে প্ৰতিশ্ৰুতি দিছিল যে পৰিয়ালৰ প্ৰথম কথাটো আছিল যে পৰিয়ালৰ সংস্থাপন আৰু যিটো অঞ্চলত যোৰহাটৰ মাজমজিয়াত এটা স্মৃতিসৌধ প্ৰস্তুত কৰাৰ কথা আছিল, কিন্তু আজি পৰ্যন্ত হোৱা নাই। আৰু বিশেষকৈ ব্ৰহ্মপুত্ৰ অঞ্চলত ক্ৰীড়া প্ৰকল্পই হওক বা সাংস্কৃতিক প্ৰকল্প অনিলেশ ভূঞাৰ নামত যিটো কৰাৰ কথা আছিল সেই কথা কিন্তু আজি বাস্তৱত দেখা নাপালোঁ আমি। কিন্তু এটা কথা আমি আশাবাদী, যোৱাকালি জিলা পৰ্যায়ত যোৰহাট জিলা ছাত্ৰ সন্থা আৰু সদৌ ছাত্ৰ সন্থা সহকাৰী সম্পাদক অভিবৰ্তন গোস্বামী ডাঙৰে আমাৰ গোলাঘাট বিদ্যা ছাত্ৰ সন্থা বিষয়ব্যা সৈতে আমি জিলা উপায়ুক্তৰ লগত যি আলোচনাত মিলিত হৈছিলোঁ, আগতো আমি আলোচনাত মিলিত হৈছিলোঁ, কিন্তু যোৱাকালি যি আলোচনা মিলিত হ'লোঁ তেওঁলোকে এটা আমাৰ মৌখিকভাৱে এটুকুৰা মাটি আমাক স্মৃতিসৌধটোৰ কাৰণে আমাক দিছে যে সেই জেগাটোকে তৰাজনৰ এটা অঞ্চলত স্মৃতিসৌধটো নিৰ্মাণ কৰা হ'ব। আৰু আমি আশাবাদী যাতে এতিয়াও সময় আছে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া বা অভিভাৱক মন্ত্ৰী ৰণুজ পেগু ডাঙৰীয়াই যিখিনি প্ৰতিশ্ৰুতি দিছিল অনিমেষ ভূঞাৰ সেই সময়ত মৃত্যুৰ সময়ত, সেই প্ৰতিশ্ৰুতিখিনি কৰিব লাগে, কাৰ্যকৰী কৰিব লাগে এজনী আমাৰ আশাবাদী। চাওক, আজি আমি আজি এটা কথা সম্পূৰ্ণ হ'ল। আজি আমি অতি দুখেৰে আজি ব্ৰহ্মপুত্ৰবাসী ৰাইজে ৰাজহুৱাভাৱে শ্ৰদ্ধাঞ্জলি জনাবলৈ আমি আৰম্ভ তেখেতৰ যি সপোন আছিলে মহাবাহুৰ সন্মুখত আমি একত্ৰিত হৈ তেখেতক ৰাজহুৱাভাৱে আমি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছিলোঁ। হত্যাকাৰী মানে অতি সোনকালে শাস্তি প্ৰদান কৰিব লাগে, অনিমেষে আমাৰ ন্যায় পাব লাগে। আৰু তেখেতৰ দুৰ্ভগীয়া পোৱালিটো আশাৰে বাট চাই আছে। আমি সমগ্ৰ দেৰগাঁওবাসী, সমগ্ৰ অসমবাসী, সমগ্ৰ ব্ৰহ্মপুত্ৰবাসী বাট চাই আছো। আৰু তেখেতৰ যিটো স্মৃতিসৌধৰ কথা কৈছিলে, তেখেতৰ কাম অতি সোনকালে কৰিব লাগে। আৰু আমি অনিমেষৰ যাতে সদায় আমাৰ বুকুৰ মাজত জীয়াই ৰাখিব লাগিব। আৰু তেখেতৰ হত্যাকাৰীয়ে যে অতি সোনকালে ফাৰ্ষ্ট আদালতত গৈ শাস্তি পাবলৈ হয়, আৰু মুখ্যমন্ত্ৰী মহোদয়ক আমি আহ্বান জনাইছো অনিমেষৰ হত্যাকাৰী যাতে সাৰি যাব নোৱাৰে, আইনৰ সুৰাৰে কোনো সাৰি যাব নোৱাৰে, তাৎক্ষণিকভাৱে তেখেতসকলক ব্যৱস্থা ল'ব লাগে।